নমস্কার, এয়া দুপৰৰ সংবাদ। মই কৃপাঞ্চল প্ৰাসবংশী। গুৱাহাটীত হিট এণ্ড ৰান ঘটনাৰ পিছতে চাইৰেন গেঙৰ বিৰুদ্ধে কঠোৰ হৈছে মহানগৰ আৰক্ষী। শুকুৰবাৰে নিশাই মহানগৰীৰ ভিন্ন প্ৰান্তৰ পৰা জব্দ কৰা হৈছে 11খন অবৈধ চাইৰেনযুক্ত VIP বাহন। এনিশাৰ ভিতৰতে জব্দ কৰা হৈছে 5খন ইনোভা, 1খন থাৰ, 3খন স্কৰপিঅ, 1খন আলকাজাৰ আৰু 1খন ফৰ্চুনাৰ বাহন। জব্দ কৰা আটাইকেইগৰাকী লোককো ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে যাতে অতি শীঘ্ৰে ধৰিব পৰা যায় এইসকলৰ মালিকক। আটাইকেইখন বাহনত অবৈধভাৱে ৰখোৱা আছিল ৰঙা নীলা লাইট, চাইৰেন আৰু লিখা আছে গভৰ্ণমেণ্ট অফ আছাম। প্ৰায়কেইখন বাহনতে লগোৱা আছিল VIP VVIPৰ টেগ। বিধানসভা পাছৰো ষ্টিকাৰ লগোৱা আছিল কেইবাখনো বাহনত। এক্সক্লুচিভলি আমি এই মুহূৰ্তত জব্দ হোৱা বাহনকেইখন দেখুৱাইছোঁ আপোনাক। নালাপাৰাৰ হিট এণ্ড ৰান গোচৰৰ তদন্তৰ ভিত্তিত এনিশাৰ ভিতৰতে 11খনকৈ বিলাসী VIP বাহন জব্দ কৰিছে মহানগৰ আৰক্ষীয়ে। এতিয়াও মহানগৰীত ঘূৰি আছে চাইৰেন গেঙৰ বহু বাহন। আৰু উল্লেখ কৰিম যে এই দিনটো আছিল 26 জানুৱাৰী। বশিষ্ঠৰ নালাপাৰাত এগৰাকী পথচাৰীক মহতিয়াই পলায়ন কৰিছিল বাহনসহ চাইৰেন গেঙৰ সদস্যই। ভয়ংকৰ এই দুৰ্ঘটনাটোত নিহত হৈছিল এগৰাকী লোক। সেইদিনাই মহানগৰীৰ ৰাজপথত একেলগে ঘূৰিছিল চাইৰেন গেঙৰ 5খনকৈ বাহন। আৰু এই মুহূৰ্তত আমি এক্সক্লুচিভলি সেই দৃশ্য আপোনাক দেখুৱাইছোঁ। এইকেইখন বিলাসী বাহন য'ত গভৰ্ণমেণ্ট অফ আছাম লিখা আছে, ক'ৰবাত লিখা আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, ক'ৰবাত লিখা আছে পুলিচ। আৰু এইকেইখন বাহন লৈয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। কাৰ্পাছ আছিল, পুলিচৰ কাৰ্পাছ আছিল, যিকোনো স্থানলৈকে গৈ যাতে পাৰ হ'ব পাৰে সকলোখিনি সুবিধা থকা এইকেইখন বাহন। কিন্তু এইকেইখন অবৈধ বুলি জানিব পৰা গৈছে। এই বিষয়টো সংক্ৰান্তত আৰু কি কি খবৰ শেহতীয়া আমি জানিবলৈ যত্নপৰ হ'ম। সতীৰ্থ সাংবাদিক দীপাংকৰ দাস আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। এই বিষয়টোক লৈ এনিশাৰ ভিতৰতে তদন্তৰ আওতাত 11খন জব্দ কৰা বাহন, আৰু কি শেহতীয়া? নিশ্চয় কৃপাঞ্চল, এই সমগ্ৰ চাইৰেন গেংটোৰ হাইটেক কাৰবাৰ শুনিলে প্ৰতিজন দৰ্শক আচৰিত হৈ পৰিব। কাৰণ এই মুহূৰ্তত মই বশিষ্ঠ আৰক্ষী থানাৰ যান বাহন আৰক্ষীৰ চৌহদত উপস্থিত আছোঁ। আৰু হাইটেক কাৰবাৰৰ আপুনি কাৰবাৰ চাওক কৃপাঞ্চল, এয়া এই মুহূৰ্তত দেখুৱাম একো একোখন বিলাসী বাহন। আৰু প্ৰতিখন বিলাসী বাহনৰ সন্মুখভাগত আছাম পুলিচৰ ষ্টিকাৰ, প্ৰতিখন বাহনৰ সন্মুখত অসম বিধানসভাৰ ষ্টিকাৰ। আৰু এই হাইটেক কাৰবাৰটোত এক প্ৰকাৰ তদন্ত আৰম্ভ কৰি আচৰিত হৈ পৰিছে খোদ আৰক্ষীৰ দল। কাৰণ তদন্তকাৰী আৰক্ষীয়ে যোৱাকালি এটা সাধাৰণ দুৰ্ঘটনাৰ গোচৰৰ ভিত্তিত তেওঁলোকে তদন্ত আৰম্ভ কৰিছিল। আৰু যিটো গোচৰ নাম্বাৰ মই কৈছোঁ 62/2024, সেই গোচৰটোৰ তদন্ত কৰি এই মুহূৰ্তত এক প্ৰকাৰ আৰক্ষী হতবাক হৈ পৰিছে। কাৰণ এই মুহূৰ্তত বশিষ্ঠ আৰক্ষী থানাত এক প্ৰকাৰ বিলাসী গাড়ীৰ এক দীঘলীয়া শাৰী দেখিবলৈ সক্ষম হৈছোঁ। প্ৰতিখন বাহনৰে কিন্তু এক প্ৰকাৰ VIP VVIP নাম্বাৰ প্লেটত আমি দেখিবলৈ পাইছোঁ। একো একোখন থাৰ দেখিছোঁ, ফৰ্চুনাৰ বাহন দেখিছোঁ, ইনোভা। ঠিক একেদৰে আমি যদি আগুৱাই যাওঁ তেতিয়াহ'লে মই এই মুহূৰ্তত যিখন বাহন দেখুৱাম AS03AB4772, ঠিক একেদৰে ইয়াত কাৰ্পাছ। আপুনি বিশ্বাস নকৰিলেও এয়া অসম আৰক্ষীৰ এখন কাৰ্পাছ লগোৱা বাহন, যিখন বাহনৰ কিন্তু পঞ্জীয়নটো কিন্তু কোনো জিলা পৰিবহণ বিভাগৰ কিন্তু যিটো ৱেব পৰ্টেল থাকে তাত পৰ্টেলত কিন্তু এইসমূহ নম্বৰ এক প্ৰকাৰ ভুৱা বুলি তথ্য প্ৰকাশ পাইছে। গতিকে তাৰপিছত এই ধৰণৰ ভুৱা নম্বৰসহ একো একোখন বিলাসী বাহন য'ত আপুনি দেখিব কলা ৰঙৰ ষ্টিকাৰ লগোৱা আছে এইসমূহ গ্লাছত, যিসমূহ বিষয়ক লৈ এক প্ৰকাৰ গুৱাহাটীৰ ৰাজপথত সদায় তৎপৰ হৈ থকা দেখিবলৈ পোৱা যায় পৰিবহণ বিভাগটো। কিন্তু সেই পৰিবহণ বিভাগৰ চকুত ধূলি দি এইদৰে কলা গ্লাছ লগাই কিন্তু একাংশ VIP VVIP সংস্কৃতি এক প্ৰকাৰ গুৱাহাটীত গ্ৰাহ কৰা পৰিলক্ষিত হৈছিল। যি সময়ত চাইৰেন এক প্ৰকাৰ নিষিদ্ধকৰণ কৰা হৈছিল গুৱাহাটীত, সেই সময়ত কিন্তু ৰঙা নীলা চাইৰেন লগোৱা বাহন কিন্তু এক প্ৰকাৰ গুৱাহাটী মহানগৰীৰ ৰাজপথত ঘূৰা পৰিলক্ষিত হৈছিল। একো একোটা VIP নাম্বাৰ AS01DL3986। আৰু জানি আচৰিত হ'ব, কোনোবা প্ৰভাৱশালী ৰঞ্জিত দাসৰ নামত এই গাড়ীখন পঞ্জীয়ন হৈ আছে। চালকৰ নাম উল্লেখ আছে যে এগৰাকী দাস উপাধিৰ এগৰাকী চালকে এই বাহনখন চলাইছিল। কিন্তু এই বাহনসমূহৰ ভিতৰত আপুনি আচৰিত হ'ব, একো একোটা চাইৰেনৰ লাইট ইয়াত সংযোগ কৰা হৈছে। এই মুহূৰ্তত প্ৰশ্ন আহিব, এইসমূহ চাইৰেন ক'ত বিক্ৰী কৰা হৈছিল, কোন ব্যৱসায় প্ৰতিষ্ঠানৰ পৰা এইগৰাকীয়ে তাত চাইৰেন ক্ৰয় কৰি এই বাহনসমূহত লগাইছিল, গুৰুত্বপূৰ্ণ প্ৰশ্ন। কিন্তু যিখন স্কৰপিঅ' বাহন এই মুহূৰ্তত আমি দেখুৱাইছোঁ য'ত নাম্বাৰ প্লেট পঞ্জীয়ন আছিলে, সেয়া আছিলে AS01FF0555। সেই নাম্বাৰ প্লেট কিন্তু এক প্ৰকাৰ ভুৱা, ইতিমধ্যে তথ্য আৰক্ষীৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে। কাৰণ এইখন স্কৰপিঅ' বাহনেৰে এই বৃহৎ এটা কনভয় যোৱাৰ ধৰণৰ এটা পৰিৱেশ দেখিবলৈ পাইছিলোঁ আমি 26 জানুৱাৰীৰ নিশা। কিন্তু দুৰ্ভাগ্যবশতঃ এজন থাপ্পা উপাধিৰ এজন লোক পথচাৰী থিতাতে নালাপাৰাত নিহত হৈছিল, আৰু এই স্কৰপিঅ' অভিহপ্ত এই স্কৰপিঅ' বাহনখনৰ খুন্দাত। দীপাংকৰ, এই বাহিৰৰ পৰা আপুনি সেইখিনি দেখুৱাই আছে, দীপাংকৰ বাহিৰৰ পৰা আপুনি দেখুৱাই আছে, আমি ভিতৰ ভাগৰ চাম। এবাৰ ভিতৰ ভাগৰ চাব বিচাৰিছোঁ। চাইৰেন গেং, আৰু মই এখন বিলাসী বাহনৰ ভিতৰত আছোঁ যিখন বাহন আৰক্ষীয়ে জব্দ কৰিছে। আৰু আচৰিত কাৰবাৰ, আপুনি জানি আচৰিত হ'ব যে গুৱাহাটীত যিটো চাইৰেন গেং ঘূৰিছিল গুৱাহাটীৰ ৰাজপথত, তেওঁলোকে এই ধৰণৰ কিছু ৰঙা নীলা লাইট তেওঁলোকে সন্নিৱিষ্ট কৰি লৈছিল, য'ত এটা অত্যাধুনিক তেওঁলোকৰ ব্যৱস্থা
তেলকি ইয়াত কৰি লৈছিল বাহিৰত পুলিচৰ ধৰণৰ এটা ইয়াত ষ্টিকাৰ লগোৱা লগা হৈছিল আৰু এই মুহূৰ্তত মই সেইখন বিলাসী বাহনৰ ভিতৰত আছো আৰু হাইটেক কাৰবাৰ গোটেই কাৰবাৰটো যদি চোৱা যায় তেতিয়াহ'লে আপুনি লক্ষ্য কৰিব আপোনাৰ ইয়াত অলৰেডি মই কিছু কানেকশ্যন দেখুৱাইছোঁ এই কানেকশ্যনসমূহেৰে তেওঁলোকে ইয়াত এই ধৰণৰ ৰঙানীলা লাইটৰ এক প্ৰকাৰ সংযোগ তেওঁলোকে কৰিছিল আগপিনে যদি চায় তেতিয়াহ'লে এয়া অত্যাধুনিক যি ৰঙানীলা লাইট যিবোৰ লাইট আমি প্ৰশ্ন কৰিছোঁ মানে তেওঁলোকে ক'ত কিনিবলৈ পাইছিল আৰু কিদৰে তেওঁলোকে এই ধৰণৰ লাইট লগাবলৈ তেওঁলোকে সক্ষম হৈছিল কাৰণ এটা সাধাৰণ পথ দুৰ্ঘটনাৰ পিছতে সমগ্ৰ তথ্য পোহৰলৈ আহিছে এজন লোক মৃত্যু হ'ল তাৰপিছত এই মুহূৰ্তত বশিষ্ঠ আৰক্ষী থানাত মুঠ যদি হিচাপ কৰা হয় তেতিয়া 10খন VIP VVIP বাহন জব্দ কৰিছে স্কৰপিঅ' থাৰ আল্ট্ৰাছ বাহন গতিকে কেইবাখনো বাহন তেওঁলোকে জব্দ কৰিছে আৰু প্ৰতিখন বাহনতে এই ধৰণৰ লাইট মই পুনৰ দেখুৱাইছোঁ এয়া আপুনি দেখিবলৈ সক্ষম হ'ব এয়া কিছু অত্যাধুনিক তেওঁলোকে লাইট লগাই লৈছে য'ত এয়া চাওক এয়া মই দেখুৱাইছোঁ ইয়াত নীলা ৰঙা এই ধৰণৰ লাইট এইবোৰ লাইট আচলতে ক'ত কিনিব পায় বা তেওঁলোকে ইয়াত লগোৱাৰ বাবে কাৰ পাৰ্মিশ্যন লৈছিল কেতবোৰ গুৰুত্বপূৰ্ণ দিশ এই মুহূৰ্তত প্ৰশ্ন উদ্ভৱ হৈছে আৰু জানিব পৰা মতে আটাইকেইজন যি লোকৰ বাহন এই মুহূৰ্তত ধৰা পৰিছে তাত কেইবাখনো বাহনৰ পঞ্জীয়ন এক প্ৰকাৰ ফেক বুলি ইণ্টাৰনেটত আমি যিটো এপত আছে এপত আমি চাৰ্চ কৰি চাইছোঁ আৰু আচৰিত কাৰবাৰ পুনৰ মই এয়া দেখুৱাইছোঁ এয়া একো একোটা লাইট ইয়াত তেওঁলোকে সন্নিৱিষ্ট কৰি লৈছিল যি সংস্কৃতি লৈ তেওঁলোকে গুৱাহাটীৰ ৰাজপথত এক প্ৰকাৰ VIP VVIPৰ পৰিৱেশ এক প্ৰকাৰ সৃষ্টি কৰিছিল চাইৰেন লগাইছিল আৰু পুলিচ এয়া চাওক পুলিচৰ ষ্টিকাৰ বাহিৰৰ পৰা লগাই লোৱা হৈছিল আৰু যিখন বাহনত মই বহি আছোঁ এতিয়া এখন বিৰাশী স্কৰপিঅ' বাহন AS01FH4729 আৰু এই বাহনখনৰে বৰ্তমান ভিতৰৰ পৰিৱেশ বৰ্তমান মই News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ডিজিটেলি দেখুৱাইছোঁ গতিকে হাইটেক কাৰবাৰ আৰু এই কাৰবাৰটোৰ বিৰুদ্ধে আৰু কিদৰে অভিযান আৰম্ভ কৰিব সেয়া নিশ্চয় লক্ষণীয় হ'ব দীপাংকৰ হাইটেক কাৰবাৰ দেখিছোঁ আমি তাৰপাছত আপুনি বাহিৰৰ পৰাও দেখুৱাইছে সেই সময়ত VIP VVIPৰ নম্বৰ তেওঁলোকে তাত লৈছে আৰু সেইসমূহ তেওঁলোকে যেতিয়াই মন যায় তেতিয়াই বজাই গৈ উপদ্ৰৱৰ সৃষ্টি কৰে হিট এণ্ড ৰাণৰ দৰে ঘটনা সংঘটিত কৰে সাধাৰণ লোকৰ প্ৰাণহানি কৰে আৰু কি কি পিছে কৃপাঞ্চল গোটেই চিষ্টেমটোৰ ওপৰত বৰ্তমান আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে আৰু যদি আচৰিত নহওক তেতিয়াহ'লে আনো এটা আমি ভিতৰুৱা খবৰ লাভ কৰিছোঁ যে এইসমূহ বাহন একেলেথাৰিয়ে গুৱাহাটীৰ মাজেৰে যায় দেখুৱাই এতিয়ালৈকে যে এটা কনভয় গৈছে ৰাজপথ এৰি দিবলৈ সাধাৰণ ৰাইজে কুণ্ঠাবোধ নকৰে কাৰণ VIP VVIPৰ সংস্কৃতি দেখি কিন্তু সেইসমূহ বিষয় এক প্ৰকাৰ গ্ৰাহ কৰি উঠিছে কলেজীয়া ছাত্ৰৰ মাজত হয় দীপাংকৰৰ সৈতে আমি কথা পাতিম দীপাংকৰে আমাক সেই বিষয়টোৰ সংক্ৰান্তত শেহতীয়াখিনি জনাই আছে লগতে এইসমূহ বাহন VVIPৰ থকা বাহন আমি দৰ্শকক এই মুহূৰ্তত দেখুৱাইছোঁ যে আৰক্ষীৰ বেষ্টনী যাতে যিকোনো বেষ্টনী তেওঁলোকে ফালি যাব পাৰে কাৰ পাছসমূহ দেখুওৱা হৈছে বিধানসভাৰ পাছসমূহ দেখুওৱা হৈছে দীপাংকৰ ধন্যবাদ জনাম এই মুহূৰ্তত আপোনাক পৰৱৰ্তী সময়ত সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু এই দৃশ্যসমূহ আমি এতিয়া দৰ্শকক দেখুৱাইছোঁ যে এই ঘটনাটো সংঘটিত যিদিনাখন 26 জানুৱাৰীত হৈছিল যিদিনাখন চাইৰেন বজাই বজাই গৈ নালাপাৰাত এটা দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু সেই দুৰ্ঘটনাৰ ফলত নৰবাহাদুৰ নামৰ এগৰাকীয়ে প্ৰাণ হেৰুৱাইছিল আৰু সেই তাৰ পাছতেই এই ঘটনাটোৰ সূত্ৰপাত ঘটে আৰু এতিয়া এটা বৃহৎ নেক্সাছ পোহৰ ৰাখিছে বৈধ অবৈধ বিচাৰ আৰক্ষীয়ে কৰি আছে এই মুহূৰ্তত লৈছোঁ এটা বিৰতি গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিক আহা এক্সামৰ পৰীত নতুন দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক অধিবেশন এই অধিবেশনত নিৰ্বাচনী প্ৰচাৰৰ বিষয়ত বিশদভাৱে আলোচনা কৰা হ'ব ক্লাষ্টাৰ সিস্টেমত আগবাঢ়িছে এতিয়া বিজেপি উল্লেখযোগ্য যে চলিত মাহতেই শাসকীয় বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব এই তালিকাত প্ৰায় 200 প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হোৱাৰ আছে সম্ভাৱনা ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মেঘালয়ে আমাৰ অসমৰ সাংবিধানিক সীমাৰ ভিতৰত কিমান মাটি পালে সেই প্ৰশ্নটোৰ মই উত্তৰ পালোঁ কিন্তু মেঘালয়ৰ সাংবিধানিক সীমাৰ পৰা আমি কিমান মাটি পালোঁ চুবুৰীয়া ৰাজ্যক ভূমি হস্তান্তৰক লৈ উত্তাল সদন মেঘালয়ক কিমান মাটি এৰি দিলে অসমে বিধানসভাত চৰকাৰক উপজুবৰ প্ৰশ্ন অখিল গগৈ
সেই বেদখল কৰি থকা মাটিখিনিকে এতিয়া অসমৰ মাটিখিনিকে এতিয়া দুভাগ কৰি আধা মেঘালয়ক দিলে আৰু অসমক আধা দিলে আৰু সেইটোকে আমি অসমে পোৱা বুলি ক'লো নেকি? আমি যেতিয়া প্ৰশ্নটো সুধিছোঁ তেতিয়া খালি কৈ আছে যে সাংবিধানিক সীমাৰ পৰা আমি ইফালেও পাইছোঁ সিফালেও পাইছোঁ। অৰুণাচল প্ৰদেশৰ সাংবিধানিক সীমাৰ পৰা আমি মাটি পাইছোঁ নেকি? মেঘালয়ৰ সাংবিধানিক সীমাৰ পৰা আমি কিমান মাটি পাইছোঁ? এই প্ৰশ্নটোৰ সঠিক জবাব মিনিষ্টাৰ লাগে। বিধায়কজনৰ এই প্ৰশ্নৰ উত্তৰত বিভাগীয় মন্ত্ৰী অতুল বৰাৰ সদনত উত্তৰ, আমি যিমান এৰি দিছো সিমান পাইছো। ইয়াত স্পষ্টভাৱে দেখুওৱা হৈছে, মই জাষ্ট এটা উদাহৰণ দিছো, কামৰূপ জিলাৰ বকুত, কামৰূপ জিলাৰ বকুৰ ঠাই নাম কেইটা আছে, তাৰাবাৰী, গিজাং আৰু বকলাপাৰা। এতিয়া বিবাদমান ভূমিৰ পৰিমাণ অধ্যক্ষ মহোদয় তাৰাবাৰী 4.69, সেই তাৰাবাৰীত এৰি দিয়া ভূমিৰ পৰিমাণো 4.69, এইটো কোনো আমি লাখ দুখ লোকদান কৰা নাই। অনাৰেবল মিনিষ্টাৰ, তেখেতে বিচাৰিছে কি মেঘালয়ৰ পৰা কিবা আছে নেকি? মেঘালয়ৰ পৰা কিমান পালো এটো লাগে মোক? মই কৈছো মেঘালয়ৰ পৰা, এটো অসমৰ পৰা আছে। কিন্তু বিভাগীয় মন্ত্ৰী অতুল বৰাৰ এই উত্তৰত সন্তুষ্ট নহল বিধায়ক অখিল গগৈ, যাৰ বাবে সদনত সৃষ্টি হয় এক হুলস্থুলীয়া পৰিৱেশৰ। ক'ৰ পৰা পাইছো? এইটো সব অসমৰ মাটি লিখি দিছে আপুনি। মইটো ক'লোৱেই, গিজাঙত লিখি দিছে যে এইটো অসমৰ মাটি, গিজাঙত ভূমি পৰিমাণ আছে লিখি দিছে যে এইটো অসমৰ মাটি, এৰি দিয়া ভূমি কমপ্লিটলি অসমৰ মাটি আপোনালোকে মেঘালয় দি আছে। অধ্যক্ষ আৰু অখিল গগৈৰ মাজত হোৱা বিতৰ্কৰ মাজতেই বিভাগীয় মন্ত্ৰী অতুল বৰাই অখিল গগৈক আখ্যা দিলে অতৃপ্ত বুলি। মই ৰিপ্লাইটো দি আছো, আপুনি শুনিবলৈ আপোনাৰ ধৈৰ্য নাই? অলপ শুনিব, আৰু এই অখিল গগৈয়ে সদনৰ মজিয়াত যিমান ডিষ্টাৰ্ব কৰিছে যোৱা দিনবিলাকত, অসমৰ কোনেও ডিষ্টাৰ্ব কৰা নাই ইমান। ইয়াৰ মাজতে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ অখিল গগৈলৈ প্ৰশ্ন, বিবদমান অঞ্চল আপুনি বুজি পায় নে নাপায়? মন্ত্ৰীজনৰ এই প্ৰশ্নৰ প্ৰত্যুত্তৰত অখিল গগৈৰ উত্তৰ, দম নিদিব, অসমে মাটি দখল কৰা নাই, মেঘালয়হে দখল কৰি আছে অসমৰ মাটি। এখেতক মই চেলেঞ্জ কৰো, এখেতে মোৰ লগত বলক অ পাত্ৰ কুছিলে যাব নালাগে, ইয়াৰ উত্তৰটো দি দিয়ক। আমি দিছো আৰু লৈছো, ইয়াতো কতো মেঘালয়ৰ কোনো ৰাজস্বকৰ নাম নাই। ৰাজ্য চৰকাৰৰ লাভৰ মুখ নেদেখা এটা চৰকাৰী বিভাগ, বিভাগটোত বছৰি কোটি কোটি টকাৰ লোকচান, বিভাগটোক গতি দিয়াত ব্যৰ্থ হৈছিল মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বৰ্তমান ব্যৰ্থ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। এজনৰ পাছত আনজন মন্ত্ৰী অথবা প্ৰশাসনিক বিষয়া ব্যৰ্থ হৈছে এই বিভাগ চলোৱা। এক প্ৰকাৰ যেন নিজৰ ব্যৰ্থতাৰ দায়িত্ব স্বীকাৰ কৰিবলৈ সময়ে সময়ে বিভিন্নজনে দায়িত্ব লয় এই গুৰুত্বপূৰ্ণ বিভাগটোৰ। হয়, এই বিভাগটো পৰিবহণ আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগ। ইয়াৰে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰে আয়ৰ 14 গুণ অধিক কৰ্মচাৰীৰ দা দৰমহা। তথ্য অনুসৰি জল পৰিবহণ 20,983 টকা, অৰ্থাৎ এবছৰত কৰ্মচাৰীৰ দৰমহা 147,58,51,786। আমি মহানগৰীত হোৱা হিট এণ্ড ৰাণ ঘটনা আৰু তাৰ পাৰ্শ্বক্ৰিয়া আপোনাক জনাই আছো। চকু কপালত উঠা কিছুমান খবৰ এই মুহূৰ্তত পোহৰলৈ আহি আছে। নিউজ এইটিনৰ দৰ্শকক আমি এক্সক্লুচিভলি আৰু ফাৰ্ষ্ট অন দেখুৱাই আছো যে বশিষ্ঠ থানাৰ সন্মুখত যিকেইখন গাড়ী ৰখা হৈছে সেইকেইখন গাড়ীৰ ভিতৰ ভাগত কেনে এক বিলাসিতা, কেনেকৈ তেওঁলোকে গঢ় দিছিল, এনেকৈ চাইৰেন বজাব পৰাৰ সুবিধা কেনেকৈ কৰি লৈছিল, এই বিলাসী বাহনসমূহ কাৰ নামত আছে, এই বিলাসী বাহনসমূহ কোনে আনাৰ ব্যৱস্থা কৰিছিল, এইসমূহ সঁচাকৈয়ে বৈধনে, এই কাৰ পাছসমূহ কিমান বৈধ, ইয়াত থকা VVIPৰ এণ্ট্ৰিজসমূহ কিমান বৈধ, আদিসমূহৰ বিষয়ে আমি কথা পাতি আছোঁ। দীপাংকৰে আমাক দেখুৱাই আছে যে হিট এণ্ড ৰাণ কাণ্ডত ঘটনাটো যদি সংঘটিত নহ'লহেঁতেন তেতিয়াহ'লে বহু সময়লৈকে হয়তো আমি এই বিষয়টো গম নাপালোঁহেঁতেন। আৰু আজি 26 জানুৱাৰীত যেতিয়া নিউজ 18 অসম নৰ্থ ইষ্টে প্ৰথমতে এই খবৰটো
ব্ৰেক কৰিছিলোঁ আমি যেতিয়া প্ৰথমতে দৰ্শকক জনাইছিলোঁ তাৰ পিছৰে পৰাই এটা এটাকৈ বিষয় পোহৰলৈ আহি আছে যে এনেকৈ এতিয়া ভি ভি আই পিৰ নামতো ভুৱা চক্ৰ এটা চলি আছে নেকি এবাৰ উৎপল হালৈ আমাৰ সৈতে সংযুক্ত হৈছে বৈশিষ্টৰ সাংবাদিকগৰাকী উৎপলৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে উৎপল দীপাংকৰে আমাক দেখুৱাইছে যে ভিতৰ ভাগত কি এক বিলাসিতা কেনেকৈ তেওঁলোকে কাম কৰে বাহিৰ ভাগত কি এক পৰিৱেশ এতিয়া তেওঁ দেখুৱাইছে আপোনাৰ ওচৰলৈ আহিছোঁ আৰু অধিক জানিবলৈ যত্নপৰম বিষয়টো সংক্ৰান্তত হয় কৃপাঞ্জল সতীৰ্থ দীপাংকৰে ৰাতিপুৱাৰ ভাগৰি পৰা সেইসমূহ কথা ফহিয়াই কৈছে এই মুহূৰ্তত মই আৰু কেইটামান কথা তাত যোগ দিব বিচাৰিছোঁ প্ৰথমতে সতীৰ্থই এখন থাৰ বাহন দেখুৱাব কলা ৰঙৰ আৰু এই বাহনখনৰ নম্বৰটো যদি সতীৰ্থই দেখুৱাই দেখিব চাৰিটা চাৰি অৰ্থাৎ যদি একেসংখ্যক নম্বৰ চাৰিটা থাকে তেতিয়া তাক এঞ্জেল নাম্বাৰ বুলি কোৱা হয় আৰু জিলা পৰিবহণ বিভাগৰ পৰা এনেকুৱা নম্বৰ ক্ৰয় কৰিব লাগিলে এক লাখকৈ টকা দিব লাগে আৰু আন এখন বাহন দেখুৱাব এলক্ৰাজা ইখনৰ নাম্বাৰটো যদি দেখুৱাই সতীৰ্থই দেখিব চাৰিটা আঠ অৰ্থাৎ এখনৰ বাহনৰ নম্বৰ হৈছে চাৰিটা চাৰি আৰু আনখনৰ নাম্বাৰ হৈছে চাৰিটা আঠ এনেকুৱা নম্বৰক এঞ্জেল নম্বৰ বুলি কোৱা হয় আৰু জিলা পৰিবহণ বিভাগৰ পৰা এনেকুৱা নাম্বাৰ ক্ৰয় কৰিব লাগিলে প্ৰায় এক লাখকৈ টকা তাৰ বাবে পূৰ্বে তেখেতসকলে ড্ৰাফ্ট দি জমা কৰিব লাগিব তাৰপিছতহে এনেধৰণৰ নম্বৰসমূহ পোৱা যায় অৰ্থাৎ এই যে হাইটেক কাৰবাৰখিনিৰ কথা কোৱা যায় সেয়া লাগিলে নীলা ৰঙৰ চাইৰেনেই হওক বা তেখেতসকলে বুজোৱা সেইসমূহ শব্দই হওক বা বাহনসমূহৰ যিধৰণৰ গাঁথনি বা যিসমূহ কথা এতিয়া উল্লেখ কৰা হৈছে সময় বগৰাৰ লগে লগে সেইসমূহ চায়ে অনুমান কৰিব পাৰি যে এইসকলে কিমান সম্ভ্ৰান্ত ঘৰৰ পৰিয়ালৰ সন্তান বা বিলাসীভাৱে তেখেতসকলে জীৱন যাপন কৰি আহিছিলে আৰু সতীৰ্থ এয়া দেখুৱাইছে এয়া হাইটেক গাড়ীসমূহৰ কাৰবাৰ এই যি বৈশিষ্ট্য আৰু সেই যান বাহন থানাৰ দৃশ্য ইয়াতে এতিয়া বাহন নধৰা হৈছে প্ৰায় উৎপল হয় অকণমান নেটৱৰ্কৰ অসুবিধাৰ কাৰণে হয় উৎপল হালৈ যদি আপুনি আমাক শুনি আছে আমি এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ যিটো ছাব্বিছ জানুৱাৰীৰ দৃশ্যটো উৎপল হয় শুনি আছে আপুনি উৎপল হালৈ এই যে যি দুগৰাকীক ইতিমধ্যে প্ৰাঞ্জল আৰু আনগৰাকী আৰিণ্যক যি দুগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এওঁলোকৰ বিষয়ে কি খবৰ তেওঁলোকক ক'ত লৈ যোৱা হৈছে তেওঁলোকক সোধা পোছা কৰি থকা হৈছে নে আৰু কি কি খবৰ আছে তেওঁলোকক লৈ হয় চাওক আৰিণৰ পিতৃক প্ৰথম পৰ্যায়তে আটক কৰিছিলে আটক কৰি তেখেতক জেৰা অব্যাহত ৰাখিছিলে আৰু নিশাৰ ভাগলৈকে তেখেতক জেৰা কৰিছিলে জেৰা কৰাৰ সময়ত যেতিয়া পিতৃকক গ্ৰেপ্তাৰ কৰিছিলে গ্ৰেপ্তাৰ কৰাৰ পিছত কিন্তু 41 চি আৰ পি চিৰ অধীনত যিহেতু পিতৃৰ এনভলভমেণ্ট নাপালে কিন্তু তেখেতক দিনজোৰা জেৰা কৰিছিলে জেৰাৰ অন্তত তেখেতক 41 চি আৰ পি এছৰ আচলতে বেইল যোগেহে তেখেতক যাব দিয়া হৈছে আৰু পিতৃক যি মুহূৰ্তত বিচৰা হয় প্ৰাঞ্জল কটকী তেখেতক যেতিয়াই বিচাৰে তেতিয়াই কিন্তু তেওঁ আৰক্ষী থানাত উপস্থিত হ'ব লাগিব সেই কথা উল্লেখ কৰা হৈছে আৰু তেখেত প্ৰথমতে যান বাহন আৰক্ষীয়ে তেখেতক আটক কৰিছিলে আনি মোৰ সন্মুখত থকা বশিষ্ঠ আৰক্ষী থানাত তেওঁক চমজাই দিছিলে তাৰে পিছত বশিষ্ঠ আৰক্ষী থানাই তেওঁক গোটেই দিনটো সোধপোছ কৰিছিলে সোধপোছ কৰাৰ অন্তত তেখেতকো গ্ৰেপ্তাৰ কৰাইছিলে গ্ৰেপ্তাৰ কৰি 41 চি আৰ পি চিৰ অধীনতে তেখেতক যাব দিয়া হৈছে যিটো বেইলেবল ছেকশ্যন হয় সেই বেইলেবল ছেকশ্যনৰ বাবে পিতৃগৰাকী যাব লগা হৈছে তাৰ বিপৰীতে পুত্ৰ যিগৰাকী এই গোটেই ঘটনাৰ লগত জড়িত হৈ আছিলে আৰিয়ন কটকী সেই আৰিয়ন কটকী কিন্তু গ্ৰেপ্তাৰ কৰা হৈছে আৰু আৰিয়ন কটকী বৰ্তমান যদি চোৱা যায় গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত আমি কিছু সময় আপোনাক লাইনত ৰাখিব বিচাৰিছোঁ এটা ভাইচ আগবঢ়াব বিচাৰিছোঁ আকৌ কথা পাতিম এই বিষয়টো সংক্ৰান্তত এটা ভাইচ আগবঢ়াইছোঁ আছিলো ছাব্বিছ জানুৱাৰীত কিন্তু পিছতে আমাৰ ভাইটিয়ে মোৰ পেহী ল'ৰা ভাইটিয়ে ফোন কৰিলে মানুহ মানে এনেকুৱা হৈছে মামাটো এক্সিডেণ্ট হৈছে তেতিয়া আমি ডাৱৰী গ'লো আৰু মানুহ দেখা নাপালোঁ মানুহটো লৈ গৈছে জি এম চিত তাৰপিছত কি হ'ল মানুহ এনেকৈ কৈছে পুলিচৰ গাড়ী তেতিয়া আমি আৰু গৈছোঁ আৰু মইতো যোৱা নাই মোৰ মামাই মোৰ হাজবেণ্ডে চবেই গৈছে আৰু মোৰ মামাই হেৰি পেহাও গৈছে তাতে ৰিপৰ্ট দেখাইছে বোলে নম্বৰটো চিনি পাইছে নেকি বুলি কৈছে কোনেও ধৰিব পৰা নাই নম্বৰ নাজানো গাড়ীৰ নম্বৰ কোৰ কাৰ হয় বুলি নাজানে সেইকাৰণে আজি ইমান দিন সেই এই যি হ'ল হ'ল গাড়ীটো আমি নম্বৰটো নাজানো না তেতিয়া এতিয়া নিউজটোত দেখা পাইছোঁ কি গাড়ীটো পুলিচৰ হেৰি কৰি কিনে পুলিচ নহয় বোলে এইটোতো ল'ৰাজন হয় বোলে ইউ এছ টিমৰ পৰা মেঘালয় ইউ এছ টিমৰ পৰা ল'ৰাজন বিছ বছৰৰ ল'ৰা হয় বোলে সি মানে এনেকুৱা ঘটনাটো এনেকুৱা কৰি কিনে সি গাড়ীটো ছয়মলাত গেৰেজত থৈ দিছে বোলে নিউজত আহিছে কিন্তু যদি নিউজত আহিছে চবেই গম পাই গ'লে তেতিয়া গাড়ীও হেৰি হৈ গ'ল তেতিয়া আমাক নিয়াই লাগে না আমাৰ কোনো আছে কোনো নাই নাই তাৰ দেউতাই আছিলে মোক মা দেউতাই আছে এতিয়া ময়ো বিয়া কৰি কিনে বেলেগৰ ঘৰত যোৱা ছোৱালী হয় এতিয়া সেইটোৱে দেউতাটো নাহে আৰু ঘূৰি কিনে গেল গেল সেইটো দেউতাটো নাহে কিন্তু মোৰ মাক কিবা এটা হেৰি লাগে না শাস্তি দিব সেই মানে চব এনেকুৱা নহওক মানে গাড়ী আহিছে বুলি পাৱাৰ পাইছে বুলি কিনে দুখীয়া মানুহক এনেকুৱা নকৰিলেও মানে যদি একবাৰ মাৰি গেল সি মাৰিছে হয় না নহয় একবাৰ যাই কিনে মানুহ যদি হেৰি আছে হস্পিটেলত লৈ যাব লাগে তাক বছৰ ট্ৰিটমেণ্ট কৰিব লাগে সি আৰু এৰি কিনে এনে থৈ গৈছে পলাই গুচি গ'ল সেইটোৰ কাৰণে মই বিয়া পাইছো ভাল নহয় আমিও এফ আই আৰ দিছো চবৰ লগত ভুল হয় মানুহ ভগৱানৰ লগতো ভুল হয় মানুহৰ লগতো ভুল হয় ভুল হোৱাৰ কাৰণে সি একবাৰ চাব লাগিছিলে কি হৈছে চাহ নাচো
আর উৎপল এই মুহূর্তে ভাষ্য আমি ইতিমধ্যে শুনেছো আর মন বেয়া করেছে সেই বিষয়টুক লো যে একটা খবর নললে এনে ধরনের ঘটনা সংঘটিত হওয়ার পশ পরিয়ালের লোকের ভাষ্য ইতিমধ্যে আগবাইছে উৎপল আপনার ওসর আকো আছো যে সেই সকল দুগারীক ধরেছে তদন্ত অব্যাহত আছে পূর্ণ গতিত এটা আরক্ষী আগন্তুক সময় কি করব সেই বিষয়টুক লো কিনা খবর আপনার হাতত হয় চাওক এই যে মাতৃ আর কন্যার ভাষ্য শুনালো তেখেতসকলের ঘর হয়েছে কার্বি আংলঙত জিয়েকর নাম হয়েছে স্বপ্না মারাক আর মাকর নাম হয়েছে হিতা দেবী তেখেতসকলে এই যে দুর্ঘটনা সংঘটিত হয়েছিল সংঘটিত হওয়ার দিনা তেখেতে কর্তব্যলৈকে ওলাই গৈছিলে আর ওলাই যাওয়ার পিছত যেটা কর্তব্য সমাপ্ত করে তেখেতে নিজের বাসগৃহলৈ উভতি আসছিল ভাড়া রুমলৈকে যেহেতু তেখেতে নালাপার একটা ভাড়া ঘর তেখেতসকলে থাকে ভাড়ালৈকে উভতি আহি থাকা সময়তে এনেদরে এই যেসমূহ এই উদণ্ড চালক আসছিল বিশেষকৈ এই আটখন বাহন যে দেখিছে তার পূর্বে তেখেতসকলে একটা ভিডিও করেছিল আর সেই ভিডিও কৈ তেখেতসকলে এনেদরে সাইরেন বজায় বজায় রাজপথে 27 নং রাষ্ট্রীয় ঘাইপথে তেখেতসকলে আগমন করেছিল আর আগমন করার সময়ত এই দুর্ঘটনাটা সংঘটিত হয়েছিল আগমন করার সময় যখন স্কর্পিও আসছিল আরিয়ান কটকী ইতিমধ্যে গ্রেপ্তার করেছে আর সেইদিনা অরিয়ান কটকীর লগত আন তিনি সহযোগী থাকা বলে আরক্ষী বিশ্বস্ত সূত্রে জানাইছে আর তার দুগারী ইতিমধ্যে সহযোগীক রাতেপার ভাগতে তেখেতসকলে থানাত আনিছে আর থানাত আনি তেখেতসকলে সুৎপুষ অব্যাহত রাখছে উৎপল হালয় আমি বিষয়টি সংক্রান্ত আরো কথা পাতি যাম পরবর্তী সময়ত উৎপল এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করেছো লোকসভা নির্বাচনের সাজু হয়েছে বিপিএফ লোকসভা নির্বাচনের দুটা সমষ্টির প্রার্থী ঘোষণা করা হয়েছে কোকরাঝার সমষ্টিত বিপিএফর প্রার্থী হব খাম্পা বরগয়ারী দরং ওদালগুড়ি সমষ্টিত বিপিএফর প্রার্থী হব দুর্গা দাস বড়ো বিপিএফ দলের সূত্রে নিউজ এইটিনক এই খবর জানাইছে আমি ডাঙর খবর এই মুহূর্তে পোহরলৈ অহা আপনার জানাইছো লোকসভা নির্বাচনের বিপিএফ কেন সাজু হয়েছে লোকসভা নির্বাচনের দুটা সমষ্টির প্রার্থী ঘোষণা করা হয়েছে বিপিএফর কোকরাঝার সমষ্টিত বিপিএফর প্রার্থী হব খাম্পা বরগয়ারী দরং ওদালগুড়ি সমষ্টিত বিপিএফর প্রার্থী হল দুর্গা দাস বড়ো বিপিএফ দলের সূত্রে ইতিমধ্যে নিউজ এইটিনক জানাইছে ফার্স্ট অন দর্শকক আমি সেই খবরটা জানাইছো বিপিএফ দলের দুগারীর নাম ইতিমধ্যে পোহরলৈ আহিছে তেওঁলোকে প্রক্ষেপ করব এই দুগারীক লোকসভা নির্বাচনের দুটা সমষ্টির পৰা এটা কোকরাঝার সমষ্টি যা বিপিএফর প্রার্থী হব খাম্পা বরগয়ারী আর দরং ওদালগুড়ি সমষ্টিত বিপিএফর প্রার্থী হব দুর্গা দাস বড়ো আনফালে নিউজ এইটিনত লোকসভা নির্বাচনের প্রার্থী তালিকা হাতত পড়ার সময়তে মার্চতহে প্রার্থী ঘোষণা করা হব বলে প্রতিক্রিয়া প্রকাশ করেছে বিপিএফর মুরব্বী হাগ্রামা মহিলারিয়ে আমি হাগ্রামা মহিলারির ভাষ্য আগ্রহম ভাল কোকরাঝারতো ভাল দরং ওদালগুড়িতো খুব ভাল আমি যেখানে আমার কর্মীসকলের যেখানে ইনপুট পাই আছে ইহতে গাঁয়ে গাঁয়ে সময় আছে যেখানে রেসপন্স পাইছে পাবলিকের পর মুঠতে আমি এক নম্বর এটা কোকরাঝার আর দরং ওদালগুড়ি দুটা লোকসভা কারোর লগত আমার যোগাযোগ নাই আর কারোর লগত আমি এলায়েন্স নকরিব বিপিএফে ইন্ডিপেন্ডেন্টলি নির্বাচন খেলিব এই 2024 যেটা এমপি ইলেকশন এটা পর্যন্ত তো আজির দিন তো কোকরাঝার লোকসভা আর দরং ওদালগুড়ি লোকসভা তো এক নম্বরতে আছে আমি জিকিমে 17 সংখ্যক লোকসভা অধিবেশনের আজ অন্তিমটো দিন সদনত আজি রাম মন্দিরের প্রাণ প্রতিষ্ঠা সন্দর্ভত আলোচনা করা হব আর রাজ্যসভাতো একটা বিষয়ের উপরতে আলোচনা হব বিজেপিয়ে জারি করেছে তিন তরপিয়া হুইপ উভয় সদনত সকল সাংসদক উপস্থিত থাকার নির্দেশ দিয়া হয়েছে সন্ধ্যা 5 বজাত লোকসভাত সম্বোধন করব প্রধানমন্ত্রী মোদিয়ে 10 বছরীয় শাসনকালের সফলতার কথাও প্রকাশ করব প্রধানমন্ত্রীগিয়ে অমৃতকাল বিকশিত ভারতের কথা কব প্রধানমন্ত্রী জানাইছো আপনার আজি 17 সংখ্যক লোকসভা অধিবেশনের অন্তিমটো দিন আর সদনত আজি রাম মন্দিরের প্রাণ প্রতিষ্ঠা সন্দর্ভত আলোচনা করা হব রাজ্যসভাতো একটা আলোচনাই করা হব বিশ্বনাথর ত্যাগবীর হেমবরুয়া কলেজত নাভুত নাস্ত্রুত কাণ্ড সহযোগী অধ্যাপকে নিয়োগ করেছে ভাড়াতিয়া শিক্ষকক আরটিআই তথ্যত পোহরলৈ আহিছে এই ভয়ঙ্কর কাণ্ড সহযোগী অধ্যাপকগৰাকীৰ নাম ডক্টর জয়ন্ত বরুয়া নিজে পাঠদান নকৰি অন্য এজন যুবকক নিয়োগ কৰিছে জয়ন্ত বৰুৱাই কলেজখনৰ অধ্যক্ষই তথ্য দিছে আৰ টি আইৰ উত্তৰত সহযোগী অধ্যাপকগৰাকীৰ এই কাণ্ডত হতবাক হৈছে শৈক্ষিক মহল এটা প্ৰশ্ন হৈছে শিক্ষা বিভাগে কি ব্যৱস্থা ল'ব ডক্টৰ জয়ন্ত বৰুৱাৰ বিৰুদ্ধে কিয় ইমান দিনে নিমাত আছিল কলেজৰ অধ্যক্ষ অধ্যক্ষ কিয় অনুমতি দিছিল ভাড়াতীয়া শিক্ষকক এতিয়া অধ্যক্ষৰ ভূমিকাটো উঠিছে সন্দেহৰ আঙুলি আৰু ইয়াৰে সৈতে সামৰিছো দুপৰৰ সংবাদ নমস্কাৰ